শিৱসাগৰ জিলাৰ থাওৰা সমষ্টিৰ বিলুপ্তকৰণৰ প্ৰতিবাদ সাব্যস্ত। ডিমৰ ৰাজপথত আটাচু, আটচা, আপ, কংগ্ৰেছ, অসমীয়া যুৱ মঞ্চ, আশা, ৰাইজৰ দল, অসম জাতীয় পৰিষদৰ প্ৰতিবাদ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, বিধায়ক সুশান্ত বৰগোহাঁই মুৰ্দাবাদ ধ্বনিৰে উত্তাল ডিমৰ এই প্ৰতিবাদ। শিৱসাগৰ জিলাখনৰ অন্যতম এটা গুৰুত্বপূৰ্ণ সমষ্টি থাওৰা। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত নাম সলনি কৰি ডিম নামাকৰণ কৰাৰ প্ৰস্তাৱ হোৱাৰ পাছত পুনৰ ডিম সমষ্টিটোকে বিলুপ্তি কৰিবলৈ লোৱাত ডিমত আজি প্ৰবল প্ৰতিবাদ সাব্যস্ত হয়। কোনো কাৰণতে থাওৰা সমষ্টিৰ বিলুপ্তিকৰণ হ'বলৈ নিদিয়াৰ হুংকাৰ ডিমৰ সকলো জাতীয় সংগঠন আৰু বিৰোধী ৰাজনৈতিক দলৰ। আজি থাওৰা সমষ্টিৰ কেন্দ্ৰস্থল ডিম চাৰিআলিৰ মাজমজিয়াত সকলো জাতীয় দল, সংগঠন, ৰাজনৈতিক দল একত্ৰিত হৈ থাওৰা সমষ্টিৰ বিলুপ্তকৰণৰ কোনো কাৰণতে মানি লোৱা নহ'ব। হিমন্ত বিশ্ব শৰ্মা মুৰ্দাবাদ, সুশান্ত বৰগোহাঁই গোবেগ, বিজেপি চৰকাৰ মুৰ্দাবাদ আদি ধ্বনিৰে প্ৰতিবাদকাৰীসকলে ডিমৰ আকাশ বতাহ কঁপাই তোলে। প্ৰতিবাদকাৰীসকলে তেওঁলোকৰ এই প্ৰতিবাদৰ পাছত যদি বিলুপ্তিকৰণৰ প্ৰক্ৰিয়া স্থগিত নাৰাখে তেনেহ'লে পৰৱৰ্তী পৰ্যায়ত শিৱসাগৰ জিলা থাওৰা সমষ্টি বন্ধৰ দৰে কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হ'ব বুলি কয়। বৰভেটি নিৰ্মাণ কৰা চাউলুং চুকাফা আদৰ্শক আজি হিমন্ত বিশ্ব শৰ্মাই আজি তেওঁ ভেঙুচালি কৰিছে। এইকাৰণে যিখন বৰ অসমৰ বৰভেটি স্থাপন কৰিছিল চাউলুং চুকাফাই, সেইখন বৰ অসমৰ বৰভেটিত আজি তেখেতে মুখ্যমন্ত্ৰী হিচাপে এইখন অসমত তেখেতে ৰাজ কৰি আছে। কিন্তু আজি আটাইতকৈ ডাঙৰ কথা, এই যে দুৰ্ভাগ্যজনক কথা যে ঐতিহাসিক যিটো থাওৰা সমষ্টি, ইয়াত বিভিন্ন ভাষা ভাষী ধৰ্মাৱলম্বী বিভিন্ন জাতি জনগোষ্ঠীয়ে সকলোৱে ঐক্যতাৰ এনাজৰিয়ে বান্ধ খাই এইখন থাওৰা সমষ্টিৰ সকলোৱে জীৱন নিৰ্বাহ কৰি সুশান্তিৰে জীৱন নিৰ্বাহ কৰি আছে। ৰাজনৈতিকভাৱে আজি এই থাওৰা সমষ্টিক প্ৰতাৰণা কৰিবলৈ আটাইতকৈ ডাঙৰ প্ৰতাৰক হিচাপে আটাইতকৈ এই থাওৰা সমষ্টি বদন বৰ আধুনিক যুগৰ বদন বৰ ফুকন হিচাপে আজি আমি যিজন ব্যক্তিক চিনাক্ত কৰিছোঁ সেইজনেই হৈছে কেৱল আৰু কেৱল মাত্ৰ সুশান্ত বৰগোহাঁই। সুশান্ত বৰগোহাঁইক আমি সকীয়াই দিবলৈ বিচাৰিছোঁ যে আপোনাৰ ৰাজনৈতিক স্বাৰ্থ, আপোনাৰ ৰাজনৈতিক উদ্দেশ্য সিদ্ধি কৰিবৰ বাবে থাওৰা সমষ্টি আপুনি যি ধৰণে আপুনি বিপথে পৰিচালিত কৰি থাওৰা সমষ্টি শিৱসাগৰ সমষ্টিৰ লগত চামিল কৰাৰ আপুনি পোষকতা কৰিছে, এয়া কেতিয়াও সম্ভৱ নহয়। কাৰণ আমাৰ চাউলুং চুকাফা তথা আমাৰ আজু ককাসকলৰ, আমাৰ এই আহোম জনগোষ্ঠী যিসকল বীৰ বিৰংগনাই এইখন অসমত তেখেতসকলে নিজৰ এই অসমখনক এখন সুন্দৰ অসম গঢ়ি নিৰ্মাণ কৰিছিল, আৰু আপোনালোকে আজি আপোনালোকে হিমন্ত বিশ্ব শৰ্মাৰ নেগুৰাত ধৰি ভৰিত ধৰি আপোনালোকে ভেঙুচালি কৰি আমাৰ জাতি সত্তাক, আমাৰ অসমীয়া, আমাৰ আহোম জনগোষ্ঠীটোক আপোনালোকে নিক্ষেপ কৰাৰ যি পৰিকল্পনা কৰিছে আমি সকীয়াই দিছোঁ। সুশান্ত বৰগোহাঁই, আপোনাৰ নিষ্ঠা নাই, আপোনাক সামাজিকভাৱে, আপোনাক ৰাজনৈতিকভাৱে থাওৰা সমষ্টি প্ৰতিজন প্ৰতিটো ৰাজনৈতিক দল, প্ৰতিটো জাতীয় সংগঠন, AJP BJP কোনো কথা নাই, সকলোৱে এইজন আজি বদন বৰফুকনক, সুশান্ত বৰগোহাঁই নামৰ এই বদন বৰফুকনৰ মুখাপিনা বদন বৰফুকনক আজি আমি সকলোৱে উৎখাত কৰাত আমি তেখেতক আমি পুলিয়ে পোখালে উঘালাই এই ব্ৰহ্মপুত্ৰ নদীত দলিয়াই দিবলৈ আমি সকলো পক্ষ হ'ব লাগে। আপোনালোকে জানে ভাৰতৰ নিৰ্বাচন আয়োগে যিখন খচৰা উলিয়াইছিলে, এই খচৰাখন আমি অসাংবিধানিকভাৱে আমি বিচাৰ কৰিছোঁ, আৰু যিখন খচৰা হৈছে ভাৰতৰ নিৰ্বাচন আয়োগে যিজন অশোক সিংঘালক ঘৰত বনোৱা খচৰা, এই খচৰাখন আমি মানি নলওঁ। আৰু আপোনালোকে জানে যিহেতু এই খচৰাখনত ডিম সমষ্টি হিচাপে নামাকৰণ দিছিলে, তাৰপিছত এই নামাকৰণ দিয়াৰ পিছত সুশান্ত বৰগোহাঁই লগতে অশোক সিংঘাল, হিমন্ত বিশ্ব শৰ্মাই দিল্লীত গৈ এই ডিম সমষ্টিটো তেওঁলোকে কৰ্তন কৰিলে, বিলুপ্তিকৰণ কৰিলে। আৰু এই সুশান্ত বৰগোহাঁইক আমি ক'ব বিচাৰিছোঁ, হিমন্ত বিশ্ব শৰ্মাক ক'ব বিচাৰিছোঁ যে য'ত উজনি অসমত আহোম জনগোষ্ঠী
জিলা থকা পিছত তেওঁলোকে কিয় সমষ্টি গঠন কৰিলে? সুশান্ত বৰগোহাঁই আহোম নহয় নেকি? সুশান্ত বৰগোহাঁই হৈছে জাতিদ্রোহী হয়। থাওৰা সমষ্টি এজন মানে বিশ্বাসঘাতক এজন বিধায়ক হয় সুশান্ত বৰগোহাঁই। আৰু লগতে হিমন্ত বিশ্ব শর্মাক আমি কৈছো তেওঁ এজন জাতিদ্রোহী। মুখ্যমন্ত্রী নহয় তেওঁ, তেওঁ অসমীয়া জাতিদ্রোহী হয়। যত খিলঞ্জীয়া মানুহ অস্তিত্ব রক্ষার কথা কৈ থকা এজন মুখ্যমন্ত্রী আজি হঠাৎ তেওঁলোকে যত হিন্দু বাঙালির কারণে 8টা সিট থকা পিছত তেওঁলোকে 24টা সিট কৰি দিলে। যত আজমলক সন্তুষ্ট কৰিলে, হিন্দু বাঙালিক সন্তুষ্ট কৰিলে, আমাৰ খিলঞ্জীয়া মানুহক অস্তিত্ব নাইকিয়া কৰিব বিচাৰিছে। শেষত সুশান্ত বৰগোহাঁই এই সমষ্টি যিজন সুশান্ত বৰগোহাঁই গাদ্দার হয় সমষ্টিৰ কাৰণে তেওঁ গাদ্দার বুলি আমি এইটো কাৰণে কৈছো। যত সমষ্টিক তেওঁ সামিল কৰি দিলে, তেওঁ যিটো সাহস হব লাগিছে তেওঁ সাহস নাই, তেওঁ যিহেতু চুলি নাই তেওঁ মূৰত, সেইকাৰণে তেওঁ সেইকণ জ্ঞান নাই। সুশান্ত বৰগোহাঁই মূৰত যদি চুলি থকাহেঁতেন তেওঁ জানিলেহেঁতেন যে এটা সমষ্টি নাইকিয়া হলে কি হব। সমষ্টিবাসী ৰাইজৰ আবেগ আছে, সমষ্টিবাসী ৰাইজৰ আবেগ খিলি থকাৰ পিছত তেওঁ এজন বিধায়কৰ যি তেওঁ সাহস দেখাবলৈ যে নোৱাৰিলে, সেইকাৰণে সুশান্ত বৰগোহাঁইক আমি গাদ্দা হিচাপে বুলি আমি কবলৈ ধৰিছো। জাতি মাটি আৰু ভেটি আৰু খিলঞ্জীয়াৰ কথা কোৱা এই চৰকাৰখনে এটা কথা প্ৰমাণ কৰিছে, নিৰ্বাচন আয়োগে যিখন খচৰা প্ৰস্তুত কৰিছে আমি তাত দেখিবলৈ পাইছো যে এই এন আৰ চি উন্নতিকৰণ নোহোৱালৈ তেওঁলোকে যি খচৰা প্ৰস্তুত কৰিছে তাক আমি গৰিহণা দিছো। আৰু আপোনাৰ সকলোৱে জানো যে এন আৰ চিত ইতিমধ্যে প্ৰায় 19 লাখৰো অধিক অবৈধ বিদেশী বাংলাদেশী কিন্তু অন্তৰ্ভুক্ত হৈ আছে, আৰু এই জনসংখ্যাবিলাকক নিৰূপণ কৰি পিনে তেওঁলোকে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিব বিচাৰিছে তাক আমি গৰিহণা দিছো। আৰু আমি অসমৰ প্ৰতিটো দল সংগঠনে আমি দাবী জনাই অহা স্বত্বেও যে এন আৰ চি পুনৰ উন্নতিকৰণ হ'ব লাগে, তাৰ পিছতে সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াটো আৰম্ভ কৰিব লাগে। আজি এই প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে আমি সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াটোক আমি স্থগিত ৰাখিবলৈ আমি দাবী জনাইছো। আৰু এই খিলঞ্জীয়া জাতি মাটি ভেটি কোৱা চৰকাৰখনে তেওঁলোকে যে খিলঞ্জীয়া বিৰোধী আৰু বিদেশীক যে ৰক্ষণাবেক্ষণ দিবৰ কাৰণে এই খচৰা প্ৰস্তুত কৰিছে অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰ পৃষ্ঠপোষকত, এই কথা কিন্তু এই খচৰাৰ দ্বাৰাই আমি স্পষ্ট হৈছে। আৰু বিশেষকৈ আমি সকলোৱে জানো যে থাওৰা সমষ্টি এটা ঐতিহাসিক সমষ্টি, আহোমৰ ৰাজধানী আছিলে চৰগুৱা বকটা নিচিনা ঠাই। আমাৰ আজো ককা অতীতৰ দিনৰ পৰাই এই সমষ্টিৰ আমাৰ আবেগ, আমাৰ স্বাভিমান আমাৰ জড়িত হৈ আছে। আৰু শেহতীয়াকৈ খেচৰাত যিহেতু তেওঁলোকে ডিমু সমষ্টি নামাকৰণ কৰিব বিচাৰিছিলে, আৰু নামাকৰণ কৰি তেওঁলোকে কেইবাটাও শিৱসাগৰ সমষ্টিৰ পঞ্চায়ত ইয়াত অন্তৰ্ভুক্ত কৰাৰ চিন্তা চৰ্চা কৰিছিলে। আৰু আমি বিশেষ সূত্ৰে গম পাইছোঁ যে তেওঁলোকে বিশেষকৈ এই থাওৰা সমষ্টিক এতিয়া শেহতীয়াকৈ তেওঁলোকে শিৱসাগৰৰ লগত চামিল কৰিব বিচাৰিছে। এই কাৰ্যক আমি গৰিহণা দিছোঁ আৰু আমি থাওৰাবাসীয়ে কেতিয়াও আমি মানি নলওঁ, ইয়াৰ প্ৰতিবাদ হ'ব। আৰু প্ৰয়োজন সাপেক্ষে আমি শিৱসাগৰ জিলা আৰু থাওৰা সমষ্টি এই বন্ধ কৰিবলৈ আমি কাৰ্যসূচী হাতত ল'বলৈ আমি বাধ্য হ'ম। কাৰ্যসূচী লৈছোঁ আৰু এই প্ৰতিবাদী কাৰ্যসূচী মৰাণাগা অসম চামগ্ৰ সংঘৰ অন্তৰ্গত থকা থাওৰা সমষ্টিৰ বিভিন্ন বাগিচা আছে, প্ৰায় ইউনিট হিচাপে 19টা ইউনিট আছে, আৰু 19টা ইউনিটৰ প্ৰতিনিধিসকলে আজি এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে। যিহেতু আমি একেমুখে কৈ দিব বিচাৰিছোঁ, যিহেতু থাওৰা সমষ্টিৰ যিটো বিৰোধীকৰণৰ যিটো কাৰ্যপন্থা গ্ৰহণ কৰিছে বিজেপি চৰকাৰে আমি গৰিহণা দিছোঁ। আৰু আৱশ্যক হ'লে আমি থাওৰা সমষ্টিৰ অন্তৰ্গত থকা যিমানখিনি বাগিচা আছে বাগিচাৰ সামগ্ৰী কাৰ্যে হয়তো বাগিচা বন্ধ কাৰ্যসূচী কৰাৰ কাৰ্যসূচী ল'বলৈ বাধ্য হ'ব। আৰু এইটো কেতিয়াও মানি লোৱাৰ কথা নহ'ব, থাওৰা সমষ্টি বিভক্তকৰণ বা সমষ্টিটো অন্যান্য সমষ্টিৰ লগত নিগৃত কৰা এইটো আমি গ্ৰহণযোগ্য নহয়, আৰু এইটোত আমি প্ৰতিবাদ কৰি থাকিম। আৰু সদায় খুব ভয়ংকৰ আৰু এটা খুব দুৰ্ভাগ্যজনক বিষয় যে ঐতিহাসিক থাওৰা সমষ্টিক এটা কৰ্তন কৰি পেলাই শিৱসাগৰ সমষ্টিৰ লগত চামিল কৰিবলৈ লোৱা হৈছে। আমি দেখিবলৈ পাইছোঁ যে আচলতে বিজেপিৰ এইখন চৰকাৰ আচলতে তেওঁলোক খিলঞ্জীয়া বিৰোধী এখন চৰকাৰ, তেওঁলোক আহোম বিৰোধী এখন চৰকাৰ, আৰু তেওঁলোকৰ কথা আৰু কৰ্ম এই কথাবোৰ প্ৰমাণ কৰিছে। যিটো সময়ত ঐতিহাসিক থাওৰা সমষ্টিত দুটাকৈ 600 বছৰ ধৰি ৰাজত্ব কৰা আহোম জনগোষ্ঠীৰ ৰাজধানী আছিলে, বকটা আছিলে, চৰগুৱা আছিলে, এনেধৰণৰ এটা সমষ্টিক তেওঁলোকে বিলুপ্তকৰণ কৰা কাৰ্য আমি কোনো কাৰণে আমি মানি ল'ব নোৱাৰোঁ। গতিকে আজি ৰাইজ আজি ৰাজপথলৈ ওলাই আহিছে আৰু আজি ৰাজপথৰ এই আজি বিক্ষোভ কাৰ্যসূচীৰ পৰা আমি আচলতে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি সকীয়াই দিব বিচাৰিছোঁ যে তেখেতে
খিলঞ্জীয়া ৰক্ষণাবেক্ষণ কৰা যিখিনি কথা কৈ আছিলে আচলতে থাওৰা সমষ্টিটো খিলঞ্জীয়া মানুহে বসবাস নকৰে নেকি থাওৰা সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰা সুশান্ত বৰগোহাঁই ডাঙৰীয়া এই ক্ষেত্ৰত মৌন হৈ আছে সুশান্ত বৰগোহাঁই ডাঙৰীয়াক আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ যে তেখেত যদি খিলঞ্জীয়া হয় তেখেত যদি আহোম জনগোষ্ঠীৰ পৰা প্ৰতিনিধিত্ব কৰি পেলাই এই যে আহোমৰ নামত যে ধাপ্পাটো লগাই পেলাই তেখেতে যে আজি বিধায়ক হৈ আছে কাইলৈ পৰা যে মন্ত্ৰিত্বৰ বাবে তেখেতে দৌৰি আছে সেই সুশান্ত বৰগোহাঁই আজি আহোম জাতিক প্ৰতাৰণা কৰিছে চাহ জনগোষ্ঠীক তেওঁলোকে আজি প্ৰতাৰণা কৰিছে এই থাওৰা সমষ্টিত বসবাস কৰি থকা প্ৰতিটো খিলঞ্জীয়া জাতি জনগোষ্ঠীক তেওঁলোকে অপমান কৰি পেলাই থাওৰা সমষ্টিটো নাইকিয়া কৰি শিৱসাগৰৰ লগত চামিল কৰা বিষয়টো আমি কোনো কাৰণত মানি নলওঁ আমি আজি এই মজিয়াৰ পৰা পুনৰবাৰ কৈছো পৰৱৰ্তী আন্দোলন অধিক ভয়ংকৰ জংগী হ'ব হয়তো আমি শিৱসাগৰ জিলা আৰু থাওৰা সমষ্টি আমি বন্ধ কৰিবলৈ আমি বাধ্য হ'ম ইতিমধ্যে 11 তাৰিখে যি নিৰ্বাচনী আয়োগৰ দল আহিব আমি শিৱসাগৰ জিলা আমি বন্ধ কৰিবলৈ আমি বাধ্য হ'ম News Desk Report, RR News.